রবিবারে কালি যাওয়ার কালি মাছে মই যাবা নোৱাৰো বেলেগ কাম লৈছো একদিন বন্ধ একদিন খোলা এনেকা হলে নহব না বেলেগ বেলেগ থাকে মোৰ নহলেও যাবা কৈছো ৰাস্তাত দেখা পাই মাৰিছে কি মাৰিছে লোহাৰি মাৰিছে মূৰত মাৰিছে কেইটা আছিলে পিছনে ৰদ দি মাৰিছে তাৰপিছত মই ধৰছোঁ ঘৰতে ফিৰি টাঙৰি দিছে চিলাইকেইটা পুৰিছে চিলাই পাঁচটা পাঁচটা চিলাই পুৰিছে মানে মানুহে বচালেহি নেকি মানুহ এজনে ৰখাইছে এজন কিয় কালি ফোন কৰোঁতে কৈছে মই বোলে তাক মাৰিছোঁ এনেকৈ কৈছোঁ তাক আপুনিতো দেখিছে চব সি কয় নাই নাই সি ইমান বেয়া মানুহ এনেকৈ তাৰ লগতে কাম নকৰিবি কোনোবা ক'লে মই আছোঁ না মানুহবিলাকতো দেখাই পাইছে কাম নকৰোঁ বুলি কোৱাৰ কাৰণে মাৰিলে নে বেলেগ কিবা কাৰণ কামত মই যাব নোৱাৰোঁ যাব নোৱাৰোঁ ৰাতিপুৱাই ফোনতে কৈছোঁ ফোন কৰোঁতে আমি বেলেগ কামত গৈছোঁ না এতিয়া ভাত খাব আহিছোঁ দুটা মানুহৰ তাত আহে সি দেখা পায় মানে মোক দেখা পালাক এনেকুৱা মোৰ কামত আহা নাই তাৰ পিছত দিম আৰু এনেকুৱা আৰু আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।